হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ কণী আৰু ৰঙালাওৰে বনোৱা এটা খুব সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। ঘৰতে থকা একেবাৰে কম বস্তুৰে অলপ বেলেগ ধৰণেৰে আপোনালোকে কণী আৰু ৰঙালাওৰ এই ৰেচিপিটো বনাই চাব পাৰে। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ৰঙালাও আৰু কণীৰ চব্জি বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই এডোখৰ ৰঙালাও আৰু এটা আলু একেলগে কাটি লৈছোঁ। ইয়াতে মিডিয়াম সাইজৰ আলু এটা এনেকৈ টুকুৰা কৰি কাটি লৈছোঁ আৰু ৰঙালাওখিনি এনেকুৱা অলপ ডাঙৰ ডাঙৰকৈ টুকুৰা কৰি কাটি লৈছোঁ। এইখিনি মই চব্জি বনাবলৈ ব্যৱহাৰ কৰিম আৰু এইফালে ৰঙালাওৰ এটা টুকুৰা এনেকৈ ডাঙৰকৈ কাটি ৰাখিছোঁ। এই ৰঙালাওৰ টুকুৰাটো মই এতিয়া ৰুকি ল'ম। এয়া ৰুকনি এখন বাচন এটাত লৈ লৈছোঁ। ইয়াতে ৰঙালাও দুখৰ অলপ মিহি মিহিকৈ ৰুকি ল'ম। এইখিনি চাওক, ৰঙালাওখিনি মই এনেকৈ মিহিকৈ ৰুকি ল'লোঁ আৰু এই ৰুকি লোৱা ৰঙালাওখিনি মই কি বনাবলৈনো ব্যৱহাৰ কৰোঁ আপোনালোকে চাই থাকিব। এইফালে এয়া মই দুটা কণী লৈছোঁ। এই কণী দুটা মই 2-3 জনৰ বাবে বনাবলৈ ব্যৱহাৰ কৰিম। আপোনালোকে বেছি পৰিমাণত চব্জি বনালে কণীৰ পৰিমাণ অলপ বেছিকৈ ল'ব পাৰে। কণী দুটা এতিয়া ভাঙি ল'ম। এয়া কণী দুটা প্লেট এখনত ভাঙি উলিয়াই ল'লোঁ। এতিয়া আকৌ ৰুকি লোৱা ৰঙালাওখিনি লৈছোঁ। এয়া অলপ নিমখ সোৱাদ অনুসৰি দি দিছোঁ। হালধি অলপ জোখমতে দি দিলোঁ আৰু এয়া 2 চামুচ বেচন দি ল'লোঁ। লগতে অকণমান মিহিকৈ কাটি লোৱা ধনিয়া পাত দিছোঁ আৰু এতিয়া ৰঙালাওখিনিত ভাঙি লোৱা কণীকেইটা দি ল'ম। কণী আৰু ৰঙালাওৰ মিশ্ৰণটো ভালদৰে এবাৰ ফেটি ল'ম। এইখিনি ফেটোতে এবাৰ ভালদৰে চাই ল'ব যাতে বেচনখিনি ভালদৰে মিহলি হৈ যায়। আৰু এই মিশ্ৰণটো মই এতিয়া অমলেট বনাবলৈ ব্যৱহাৰ কৰিম। এয়া পেন এখনত 2 চামুচ মিঠাতেল গৰম কৰি লৈছোঁ। ইয়াতে ফেটি লোৱা ৰঙালাও আৰু কণীৰ মিশ্ৰণখিনি দি ল'ম। এই অমলেটটো এতিয়া গেছৰ কম জুইত সিজিব দিম আৰু ভালদৰে ভাজি ল'ম। এয়া মই অমলেটটো ভাজি ল'লোঁ। অমলেটটো চাওক ধুনীয়াকৈ ফুলি উঠিছে। এতিয়া প্লেট এখনত অমলেটটো উঠাই ল'ম। এয়া চুৰি এখনেৰে অমলেটটো এতিয়া কাটি ল'ম। অমলেটটো অলপ হাতেৰে চুব পৰা গৰম হৈ থাকোঁতে কাটি লৈছোঁ। ৰঙালাওৰ লগত অলপ বেচন মিহলাই দিয়াৰ বাবে অমলেটটো ধুনীয়া কোমল কোমল হৈছে। আপোনালোকে ৰুকি লোৱা ৰঙালাওৰে এনেকৈ অমলেট কেতিয়াবা বনাইছেনে? গোটেই অমলেটটো মই এনেকৈ টুকুৰা টুকুৰা কৰি কাটি ল'লোঁ আৰু এইখিনি মই এতিয়া চব্জি বনাবলৈ ব্যৱহাৰ কৰিম। এইফালে কেৰাহী এটাত মিঠাতেল অলপ গৰম কৰি লৈছোঁ। তেলখিনিত আধা চামুচ গোটা জিৰা দি ল'লোঁ। এয়া ইলাচি, লং আৰু ডালচেনি একেলগে দি দিছোঁ। লগতে এটা শুকান জলকীয়া দিলোঁ আৰু ইয়াতে এটা ডাঙৰ মিহিকৈ কাটি লোৱা পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি এতিয়া অলপ ৰঙচুৱা হোৱালৈ ভাজি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এইখিনি ৰঙচুৱা হৈ আহিছে। পিঁয়াজখিনিত এয়া 1 চামুচ আদা নহৰু পেষ্ট দি ল'লোঁ। এতিয়া এইখিনিও কেঁচা গোন্ধটো যোৱালৈ ভাজি ল'ম। ইয়াতে আপোনালোকে আদা নহৰুখিনি মিহিকৈ কাটি লৈ দিবও পাৰে। পিঁয়াজ আৰু আদা নহৰুখিনি ভাজি ল'লোঁ। এতিয়া ইয়াতে এয়া আধা চামুচ হালধি দি লৈছোঁ। জিৰা গুড়ি আধা চামুচ দিছোঁ। এয়া আধা চামুচ ধনিয়া গুড়ি দিলোঁ। আধা চামুচমান কাশ্মীৰী জলকীয়া গুড়ি দিছোঁ আৰু এয়া অকণমান পানী মছলাখিনি দি লৈছোঁ। এতিয়া এইখিনি ভাজি ল'ম। মছলাখিনি ভাজোঁতে অলপ পানী দি ল'লে ভাজিবলৈ সুবিধা হয়। এয়া দেখিছেনে, মছলাখিনি ভজাগৈ তেলখিনি ওলাই আহিছে। এতিয়া ইয়াতে কাটি থোৱা আলুখিনি দি লৈছোঁ। লগতে ৰঙালাওৰ টুকুৰাখিনিও দি ল'লোঁ। এতিয়া মছলাখিনিৰ লগত চব্জিখিনি ভালদৰে মিলাই 5 মিনিটমান ভাজি ল'ম। চব্জিখিনি ভজা হৈ গৈছে। এয়া নিমখ অলপ সোৱাদ অনুসৰি দি দিছোঁ। লগতে এয়া অকণমান চেনি দি দিছোঁ। এইখিনি এবাৰ মিলাই ল'ম। এতিয়া চব্জিখিনিত এয়া জোখমতে অলপ পানী দি দিছোঁ। আকৌ এবাৰ গোটেইখিনি মিলাই লৈছোঁ। এতিয়া ঢাকনিখন লগাই 6 মিনিটমান চব্জিখিনি কম জুইত সিজিব দিম। 6 মিনিটমান হৈ গৈছে, ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া আমাৰ ৰঙালাওখিনি সিজি গৈছে আৰু আলুখিনিও সিজি গৈছে। আৰু এতিয়া ইয়াতে কাটি লোৱা অমলেটৰ টুকুৰাখিনি দি ল'লোঁ। গোটেইখিনি এবাৰ মিলাই ল'ম। ইয়াতে চব্জিৰ যদি পানীখিনি শুকাই যায় তেতিয়া আপোনালোকে আৰু অলপ পানী দি ল'ব পাৰে। এতিয়া কেৰাহী ঢাকনিখন আকৌ লগাই 2 মিনিটমান এইখিনি কম জুইত ৰাখি দিম। 2 মিনিটমান হৈ গৈছে, ঢাকনিখন আঁতৰাই ল'লোঁ। চব্জিখন মই এনেকৈ অলপ পনীয়াকৈ ৰাখি দিম।
কাৰণ পিছত চব্জিখন আৰু বেছি ডাঠ হৈ পৰিব। এই আধা চামুচ গৰম মছলা দি ল'লোঁ, 3টা কেঁচা জলকীয়া দি দিছোঁ আৰু লগতে এয়া অলপ কেঁচা ধনিয়া পাত দি দিছোঁ। গোটেইখিনি ভালদৰে এবাৰ মিলাই লওঁ। আৰু এয়া আমাৰ টেষ্টি ৰঙালাওৰ অমলেট কাৰী বনোৱা হৈ গৈছে। এইদৰে কণী আৰু ৰঙালাওৰে বনোৱা চব্জিখন ভাত বা ৰুটি সকলোৰে লগত খাবলৈ খুবেই সোৱাদ লাগে। আপোনালোকেও কেতিয়াবা ৰঙালাওৰ চব্জিখন এইদৰে বনাই চাব পাৰে। তেনেহ'লে আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।